নমস্কাৰ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা আৰু এই আলোচনালৈ সকলোকে স্বাগতম জনাইছো আলোচনাৰ বিষয়টো হৈছে উত্তৰ পূৰ্বাঞ্চলত বহনক্ষম উন্নয়ন আৰু দেশ বিশ্বৰে উন্নয়নৰ সমন্বয় অৰ্থাৎ উন্নয়নৰ সমন্বয় ঘটাব লাগিব এখন বজাৰ বিচাৰিব লাগিব যি উত্তৰ পূৰ্বাঞ্চলত সামগ্ৰী আৰু সেৱাৰ সৃষ্টি হয় সামগ্ৰী উৎপাদন হয় বা সেৱা আগবঢ়োৱা হয় সেই সেৱাৰ কাৰণে এখন বজাৰৰ প্ৰয়োজন হ'ব ইতিমধ্যে এটা ধাৰণাৰ সৃষ্টি হৈছে যে উত্তৰ পূৰ্বাঞ্চলত ঔদ্যোগিক বিপ্লৱৰ আৰম্ভ হৈছে আৰু সেই ঔদ্যোগিক বিপ্লৱে কিমানজন লোকক স্পৰ্শ কৰিছে বা সেই উদ্যোগীকৰণৰ যি ব্যৱস্থা সেই ব্যৱস্থাই আমাৰ ধৰিত্ৰীক কেনেদৰে প্ৰভাৱিত কৰিছে সেই সমূহ বিষয়ে আমি আলোচনা কৰিম উত্তৰ পূৰ্বাঞ্চলৰ মানৱ সম্পদ প্ৰাকৃতিক সম্পদৰ সৰ্বোত্তম ব্যৱহাৰ কিন্তু এই ব্যৱহাৰ আৰু যি শোষণ ব্যৱহাৰ আৰু শোষণৰ মাজত যি পাৰ্থক্য সেই পাৰ্থক্যৰ উপলব্ধি আমি কৰিব পাৰিছো নাই উন্নয়ন বহনক্ষম হৈছে নাই কাৰণ আমি যি উন্নয়ন কৰো সেই উন্নয়ন স্বাভাৱিকতে বহনক্ষম হ'বই লাগিব গতিকে সেই সন্দৰ্ভত আমাৰ আলোচনা অতি গুৰুত্বপূৰ্ণ বিষয় আমাৰ সৈতে উপস্থিত আছে শ্যামকানু মহন্ত বিশিষ্ট উদ্যোগী আৰু স্তম্ভলেখক বাণীকান্ত দাস প্ৰাক্তন সচিব পাব্লিক ৱৰ্ক বিল্ডিং এণ্ড হাইৱে ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ আছাম ডক্টৰ দেৱজিৎ মহন্ত বিশিষ্ট নিবন্ধকাৰ আৰু অৰ্থনীতি বিশেষজ্ঞ তথা নিবন্ধকাৰ আৰু স্তম্ভলেখক আৰ.এছ. যোশী আমাৰ সৈতে আছে প্ৰাক্তন অধ্যক্ষ ফেডাৰেশ্যন অফ ইণ্ডাষ্ট্ৰিজ কমাৰ্চ নৰ্থ ইষ্ট ৰিজন আৰু আমাৰ সৈতে উপস্থিত আছে ডক্টৰ অমল কুমাৰ বৰপূজাৰী অৰ্থনৈতিক বিশ্লেষক আৰম্ভ কৰোঁ আমাৰ পেনেল ডিছকাশ্যন প্ৰথমতে মই শ্যামকানু মহন্ত ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰিছোঁ সম্পদৰ হয় হয় মই শ্যামকানু মহন্ত ডাঙৰীয়া ওচৰলৈ যাম হয় মহন্ত ডাঙৰীয়া স্বাগতম জনাইছোঁ আমাৰ সৈতে উপস্থিত হোৱাৰ কাৰণে প্ৰথমতে আমি আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ কাৰণ আপুনি প্ৰায় এটা দশকতকৈ বেছি দিন ধৰি নৰ্থ ইষ্ট এজ এ ব্ৰেণ্ড সৃষ্টি কৰাৰ এক প্ৰয়াস কৰি আছে নতুন দিল্লীয়ে হওক মুম্বাই হওক বা আমাৰ চুবুৰীয়া ৰাষ্ট্ৰসমূহতে হওক ভিয়েটনাম থাইলেণ্ড ইত্যাদি ইত্যাদি গতিকে আপুনি কেনেদৰে বিশ্লেষণ কৰে উত্তৰ পূৰ্বাঞ্চলৰ উদ্যোগ বিপ্লৱ আৰু সেই উদ্যোগ বিপ্লৱ কিমান বহনক্ষম হৈছে বুলি ভাবে ধন্যবাদ প্ৰথমতে মই এই গোটেই অনুষ্ঠানটোৰ প্ৰতি শুভেচ্ছা জনাইছোঁ নৰ্থ ইষ্ট গৌৰৱ সন্মান অতি ভাল ইনিচিয়েটিভ ৰটৰী ফালৰ পৰা লোৱা হৈছে শুভেচ্ছা জনাইছোঁ নিউজ 18 মোৰ খুব মৰমৰ চেনেল সো সকলোকে পৰাগমণি আদিত্যকে প্ৰমুখ কৰি সমগ্ৰ দলটোক শুভেচ্ছা জনাইছোঁ আৰু প্ৰথমতে মই ক'ব বিচাৰিছোঁ মই এইকেইদিন আমি ভিয়েটনামত কৰি আছোঁ নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল অহা 27, 28, 29 অক্টোবৰ হোচিমিন চিটিত ভাৰতৰ ইতিহাসৰ আটাইতকৈ ডাঙৰ অনুষ্ঠান সাউথ ইষ্ট এছিয়াত আমি চেষ্টা কৰিছোঁ মানুহে বহুত দিন এক্টিষ্টৰ পৰা বহুত চেমিনাৰ পাতিলে এতিয়া সময় হৈছে কাম কৰাৰ সো আমি বেংককত কৰিলোঁ নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল এতিয়া গুৱাহাটী বেংককৰ মাজত ফ্লাইট হৈছে গুৱাহাটী ইউনিভাৰ্চিটিলৈ থাইলেণ্ডৰ পৰা ষ্টুডেণ্ট আহিছে কাম কৰাটো আপুনি কেনেদৰে বিশ্লেষণ কৰে কাম কৰাৰ সো সময়টো মানে এতিয়া আহিছে কানেক্টিভিটি সময় আহিছে কানেক্টিভিটি কৰাৰ সো কথা কৈ লাভ নাই এতিয়া গ্ৰাউণ্ডত কাম কৰাৰ দৰকাৰ আমাৰ বজাৰখন সৰু নৰ্থ ইষ্ট বুলি ক'লে নেটফিট কাম কৰিছিলোঁ নৰ্থ ইষ্ট ইঞ্জিনিয়াৰিং পাছ কৰি MBA পঢ়িলোঁ লগে লগে নেটফিট কাম কৰিলোঁ ধুমধাম প্ৰজেক্ট ফাইনেন্স কৰিলোঁ ফেইল মাৰে কিয় ফেইল মাৰে ডক্টৰ জয়ন্ত মাধৱ আছিলে এজন গুৰু মোৰ অসমৰ এজন প্ৰসিদ্ধ ব্যক্তি তেখেতে বেছিভাগ গম পালোঁ যে অসমৰ মেইন ইছ্যুটো অসমৰ মই যিটো ফেচ কৰিছিলোঁ নেটফিট থাকোঁতে যে কানেক্টিভিটি আৰু বহিৰ্বিশ্বৰ লগত সম্পৰ্ক অসমৰ যিটো বিড়ম্বনা 1947 চনত অসম দেশৰ পঞ্চম বৃহৎ অৰ্থনীতি এইকাৰণে আছিলে যে অসমৰ লগত সিমলেছ কানেক্টিভিটি আছিলে সমগ্ৰ বিশ্বৰ লগত চিটাগং পোৰ্ট আছিলে ভূটান আছিলে সো অসমৰ পৰা ডিব্ৰুগড়ৰ পৰা এখন জাহাজ যিখনত কয়লা বা চাহ লৈ আহি জাহাজখনত 8 দিনত কলিকতা পাইছিলে কলিকতা পাই 8 দিনৰ যাত্ৰাটোৱে সমগ্ৰ বিশ্বক অসমক অপেন আপ কৰি দিছিলে কাৰণ তেতিয়া বাংলাদেশ নেভিগেশ্যন ইছ্যু নাছিলে কাৰণ আজিকালি 47 আগত এতিয়া যেতিয়া বাংলাদেশ ফৰ্ম হ'ল বা ইষ্ট পাকিস্তান ফৰ্ম হ'ল এতিয়া 30 দিন লাগে 30 দিনত আপুনি জাহাজখন আনভাইবল হৈ গ'ল কাৰণ বাংলাদেশ নাইট নেভিগেশ্যন প্ৰট'কল এই যিটো আমাৰ পাৰ্টিশ্যন হ'ল পাৰ্টিশ্যনে অসমক এই ধৰণে বেকপৰ্টত লৈ গ'ল ফলস্বৰূপে যদি আপুনি চাই আমাৰ যিটো বহনক্ষম ক্ষমতা বুলি ক'লে আমাৰ ইণ্ডাষ্ট্ৰিয়েল যিটো আমাৰ যিমান গ্ৰ'থ হ'ব লাগিছিল নোহোৱাৰ মেইন কাৰণটো মই ভাবিছোঁ কানেক্টিভিটি তাৰ কলেটেৰেল ডেমেজ হ'ল আমাৰ ইনচাৰ্জেঞ্চি যে আমাৰ অসূয়া আন্দোলন যিটো উত্তৰ পূবত হ'ল ফলস্বৰূপে হ'ল অসমৰ উত্তৰ পূব অৰ্থনীতি পিছ পৰি গ'ল কিন্তু এতিয়া
সময় সলনি হৈছে আজি মই আপোনালোকৰ সন্মুখত থিয় হৈছো মই ক'ব খুজিছো এতিয়া আকৌ নতুন দিন আহিবলৈ গৈ আছে নতুন দিন আকৌ আহিছে চিটাগং পোৰ্ট ওপেন আপ হৈ আছে আৰু বহুখিনি প্ৰকল্প হ'ব লয়নদা ভাল is the best time for Northeast মই ভাবো যে অনাগত 10 বছৰ Northeast সাংঘাতিক এটা ইকোনমিক্যালি মুভমেন্ট হ'ব মই ডিটেইল কম ডিটেইল ক'ব চিটাগং পোৰ্ট মুকলি হ'ব আমাৰ সামগ্ৰী চিটাগং পোৰ্টলৈ যাব মই আহিম সকলোৰ ওচৰলৈ আহিম মই ডক্টৰ অমল বৰপূজাৰী আপোনাৰ ওচৰলৈ যাব বিচাৰিছো বহনক্ষম উন্নয়নক আপুনি কেনেদৰে বিশ্লেষণ কৰে এটা দৃষ্টিকোণ হৈছে আমি পৃথিৱীক ৰুষ্ট কৰিব নোৱাৰো ধৰিত্ৰীক ৰুষ্ট কৰিব নোৱাৰো জিৰ' এমিছন ভাৰতবৰ্ষৰ লক্ষ্য তাৰ সমান্তৰালকৈ আমি কিন্তু উন্নয়ন কৰিব লাগিব সমন্বয় উন্নয়ন কৰিব লাগিব এখন বজাৰ লাগিব বিক্ৰী কৰিবলৈ গতিকে কেনেদৰে বিশ্লেষণ কৰে শ্যামকানু মহন্তই কৈছে আৰম্ভ হৈছে এটা জাগৰণৰ সকলোকে আদৰণি জনাইছো মোৰ নিজা এটা অনুষ্ঠান আছে মই এইটো বিষয়ে লিখা পঢ়া কৰি থাকো প্ৰায় 200 মান মই আৰ্টিকল ইতিমধ্যে প্ৰচাৰ কৰিছো প্ৰকাশ কৰিছো শ্যামকানু মহন্ত মোৰ ভাতৃপ্ৰতিম তেওঁ যিখিনি কথা ক'লে তাৰ লগত মই মিলি কথাখিনিৰ লগত অলপ বেলেগ ধৰণৰ কথা এটা ক'ব কৈছো যেতিয়ালৈকে উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ মনোবৃত্তি বদলি নহয় মনোবৃত্তি ইন দা সেন্স আপোনাক ঘৰত টেপটো চলি আছে পানী পৰি আছে আপুনি কাষেৰে পাৰ হৈ গৈছে নগাঁৱৰ পৰা কলিয়াবৰলৈ যাওঁতে আপুনি ৰাইট চাইডে দেখিব 24 ঘণ্টা পানী পৰিয়ে আছে সেই টেপটো বন্ধ কৰি দিয়ক সেইটো হ'ল সাষ্টেইনেবিলিটিটো ক'ত হ'ব আপোনাৰ ঘৰত ফেনখন চলি আছে আপুনি সুইচটো অফ নকৰে বাহিৰলৈ গৈছে আধা ঘণ্টা চলি আছে সাষ্টেইনেবিলিটিটো আপোনাৰ ঘৰত তেতিয়া হ'ব যেতিয়া আপুনি চাইকেল চলাবলৈ ল'ব মই 28খন দেশ ঘূৰিলো বিগত 10 বছৰত চালো দেশখন ঘূৰি পেলাই মই যিটো বুজি পালো যে মানুহৰ পৰিৱৰ্তন মেন্টেলিটি যেতিয়ালৈকে বদলি নহয় তেতিয়ালৈকে আপুনি কোনো ধৰণৰ ব্যৱস্থা ল'ব নোৱাৰিব এতিয়া বদলি হৈছে নে বা কেনেকৈ হ'ব সেইটো এটা আলোচনাৰ বিষয় হয় মই আপোনাক ক'বলৈ গৈছো সকলোৱে শুনক এটা কথা টেষ্ট এণ্ড টেকনিক ৰসগোল্লাটো হ'ল গোল আৰু তাক যদি চাৰিচুকীয়া কৰে কোনো কিনিবলৈ নাযায় আৰু তাৰ টেষ্টটো হ'লগৈ মিঠা যদি আপুনি তিতা ৰসগোল্লা এটা দিয়ে কোনেও খাবলৈ নাযায় টেষ্ট এণ্ড টেকনিক যেতিয়া আপোনাৰ যোগ হ'ব তেতিয়া আপোনাৰ সমন্বয় ঘটিব বহনক্ষম ক্ষমতাটো তেতিয়া বৃদ্ধি পাব তাৰ ব্যৱস্থাপনাটো প্ৰথম ভাল হ'ব লাগিব এতিয়া আমি লুক ইজ পলিচি তাৰ ওপৰত কাম কৰিছো লুক এক্ট পলিচি তাৰ ওপৰত কাম কৰিছো মই যদি কওঁ এই বস্তুকেইটা আঁতৰাই পেলাই আমি যদি কওঁ দি গ্ৰেট ইষ্টাৰ্ণ কৰিডৰ গুৱাহাটী শিলিগুৰি আমাৰ এইটো গ্ৰেট ইষ্টাৰ্ণ কৰিডৰ প্ৰথম জখলা হ'ব আমি এইতে গৈ পেলাই গোটেই সমগ্ৰ নৰ্থ ইষ্ট ৰিজনটোৰ লগতে লাওছত আমাৰ মানুহে কাম কৰি আছে ভিয়েটনামত কাম কৰি আছে আমাৰ মানুহে চীনত কাম কৰি আছে আপুনি আচৰিত হৈ যাব মই লগ পাই আহিছো মানুহ ডাঙৰীয়া চীন দেশৰ কাৰণে বা চীন দেশৰ প্ৰতিষ্ঠানৰ কাৰণে কাম কৰি আছে আমাক প্ৰয়োজন আজি তাৰিখত উৎপাদন বা সেৱা এতিয়া তৰুণ গগৈ ডাঙৰীয়া আছিলে মই তেখেতৰ ৰেফাৰেঞ্চ এটা দিওঁ তেখেতে কৈছিলে যে ভিয়েটনামত ঢেকীয়া শাকৰ পুলি ৰুব লাগে তেতিয়াহ'লে আমাৰ কিছু কল্যাণ হ'ব মই সেইটো কথা নৎসাত কৰিছো কিন্তু মই এটা কথা কওঁ মাজতে শ্ৰীলংকালৈ গৈছিলো তাত দেখিলো যে হালধিটো তাত ইম্পৰ্ট কৰিবলৈ নিদিয়ে আমাৰ অসমীয়া মানুহে গৈ পেলাই তাত হালধি খেতি কৰিবলৈ আৰম্ভ কৰিছে ইজৰাইলত আমাৰ মানুহ আছে আমি নোৱাৰা কথা নহয় নহয় মেণ্টেলিটিটো বদলি হ'ব লাগিব আপুনি জানেনে এটা কথা মই কৈ লৈছো টুৰিজিমৰ ক্ষেত্ৰত ভাদুচ বুলি এটুকুৰা জেগাত মহন্ত আমাৰ তেওঁৰ নাম আছে শশীকান্ত মহন্ত পাহৰিছো যশোকান্ত মহন্ত তেওঁ তাত হোটেল খুলিছে হেলেমৰ পৰা মানুহ নি তেওঁ অষ্ট্ৰিয়াত মানুহ ৰাখিছে আমি নোৱাৰা কথা নাই কিন্তু যিটো এতিয়া আপুনি ক'লে বহনক্ষম ক্ষমতা কৰিবলৈ হ'লে মানুহৰ মানসিকতাৰ পৰিৱৰ্তন হ'ব লাগিব মই এতিয়া আহিব বিচাৰিছো অন্য সকলৰ ওচৰলৈ মই ডক্টৰ দেৱজিৎ মহন্ত আপোনাৰ ওচৰলৈ আহোঁ আপুনি কেনেদৰে বিশ্লেষণ কৰে বহনক্ষম ক্ষমতা তাৰ উপৰি আৰম্ভ হৈছে আমি এক জাগৰণৰ সৃষ্টি হৈছে বুলি ইতিমধ্যে মহন্ত ডাঙৰীয়াই কৈছে কিন্তু মানসিকতাৰ পৰিৱৰ্তন হ'ব লাগিব এতিয়া মানসিকতাৰ কি পৰিৱৰ্তন হ'ব লাগিব আমাৰ মানসিকতাত কি অভাৱ যাৰ পৰিৱৰ্তনৰ প্ৰয়োজন নমস্কাৰ আজি যিসকল ব্যক্তিয়ে ইয়াত সন্মানিত হ'ব তেখেতসকললৈকে মই আন্তৰিক শুভেচ্ছা জনাইছোঁ নিউজ 18ৰ যি আজি এই আলোচনা চক্ৰ ইয়াত অনুষ্ঠিত হৈছে যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় যেতিয়া আমি উন্নয়নৰ কথা কওঁ বহনক্ষম ক্ষমতাই হওক যি হওক তাৰে প্ৰধানতঃ তিনিটা বিন্দুৰ ওপৰত উন্নয়ন নিৰ্ভৰ কৰে এটা হয় প্ৰথম আৰু প্ৰধান বিন্দু মই যিটো ভাবোঁ সেইটো হ'ল বজাৰ আমি সকলোৱে ভাবোঁ যে ইয়াত অসম বা উত্তৰ পূৰ্বাঞ্চলত বজাৰ অপৰিসীম মানে পৰ্যাপ্ত পৰিমাণে আছে কিন্তু যদি খুব সূক্ষ্মভাৱে আমি পৰ্যালোচনা কৰোঁ তেতিয়াহ'লে যিকোনো এটা সামগ্ৰী ডাঙৰ উদ্যোগ এটাই যদি বনায় বা উৎপাদন কৰে তেতিয়াহ'লে আমি বজাৰৰ কাৰণে বঙাইগাঁও হৈ কোচবিহাৰ হৈ পিছুৱাই যাব লাগে আমি আগুৱাই যোৱাৰ ক্ষেত্ৰত সদায় আন্তঃৰাষ্ট্ৰীয় আমাৰ ৰাষ্ট্ৰবিলাক থাকে অৰ্থাৎ যিখিনি আমি কওঁ সাউথ ইষ্ট এছিয়াৰ কাণ্ট্ৰি গতিকে প্ৰথম আৰু প্ৰধান অকল এয়াৰ কানেক্টিভিটি হ'লে বজাৰৰ
পৰিসীমা বৃদ্ধি নহয়, যিহেতু এইটো যথেষ্ট কষ্টলি হয়। গতিকে এতিয়া আগতকৈ কিছু দেখা গৈছে যে যিটো আমাৰ সাগৰীয় ৰাস্তা আৰু এটা ট্ৰাইলেটেৰেল হাইৱে প্ৰপ'জ হৈছে, ধুবুলী ফিল্ডবাৰীৰ ব্ৰিজখনৰ জৰিয়তে তেনেকুৱা এটা আশা কৰা গৈছে। গতিকে প্ৰথম আৰু প্ৰধান বিন্দু ক'লে আমি বজাৰ, আৰু আমাৰ এৰিয়াৰ বজাৰে এইটোৱে সূচায় যে বৃহৎ উদ্যোগতকৈ ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগে আমাৰ কাৰণে এই পৰিৱেশৰ কাৰণে যথেষ্ট খাপ খায়। আৰু দ্বিতীয়টো বিন্দু হয় আমাৰ পৰিৱেশ। পৰিৱেশ বুলি ক'লে আজি যদি আমি কিছু বছৰ পিছুৱাই যাওঁ, হয় আমি ক'ৰবাত প্ৰতিবাদ এটা গণতন্ত্ৰৰ মাধ্যম, কিন্তু সেই মাধ্যমৰ জৰিয়তে আমাৰ যি ডে টু ডে এক্টিভিটি বা যিটো এটা সমাজ ব্যৱস্থা বা যে আমাৰ উৎপাদনশীলতাত কোনো ধৰণৰ প্ৰতিবন্ধকতা আহিব নালাগে। আৰু তৃতীয়টো বিন্দু শক্তি। আজি যিকোনো এটা উৎপাদন খণ্ড বা উদ্যোগ এটা গঢ়িবলৈ হ'লে শক্তিৰ যথেষ্ট প্ৰয়োজন। গতিকে যিমানেই আমি পৰ্যাপ্ত শক্তি দিব পাৰিম সিমানেই উদ্যোগীকৰণ হ'ব। গতিকে মই নিজে যিহেতু এজন শক্তি খণ্ডৰ সঞ্চালক হয়, গতিকে এই ক্ষেত্ৰত বহুত পদক্ষেপ লৈছে, পৰৱৰ্তী পৰ্যায়ত পদক্ষেপ ল'ব। আৰু যোশী ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হৈ আছে, উপস্থিত আছে। যোশী ডাঙৰীয়া, আপুনি কেনেদৰে বিশ্লেষণ কৰে উত্তৰ পূৰ্বাঞ্চলৰ ঔদ্যোগিক উন্নয়নক আজিৰ তাৰিখত আপুনি কেনেদৰে চায়? বজাৰৰ কথা কোৱা হৈছে, কিছুমান ৰাস্তাৰ কথা কোৱা হৈছে, সামগ্ৰী ৰপ্তানি কৰিবলৈ, কিন্তু আজি ইণ্টাৰনেটৰ যুগ, ইণ্টাৰনেটে আমাক বিশাল এক পৰিসৰ প্ৰদান কৰিছে য'ত আমি আমাৰ প্ৰডাক্টক ব্ৰেণ্ডিং কৰিব পাৰোঁ। সামগ্ৰিকভাৱে আপোনাৰ বিশ্লেষণ কেনেকুৱা? Namaskar. My friend Syam Kanu Mahanto remembered Dr. Jayant Madhav. Right. So I just recall one incident. I was delivering a lecture. That time I was chairman Stock Exchange. It was before I became the chairman of Finer. So I mentioned that first and foremost thing we the Northeast people should do is to get rid of the stigma of backward. You recall in the 90s, from minister, chief minister and all the academics and everyone who matters, when they used to start, they used to say about the region, we are a backward region, we are a backward people, we are a backward. I strongly objected that first and foremost thing we should be doing is to get rid of this stigma of backward. We are no more backward. Our youngsters are as forward as anyone else in the country, or rather more forward. And he wholeheartedly supported me, Mr. Joshi. I will take care that now onward, as and when I get the opportunity of addressing anyone, I will mention that we are no longer. It's not a simple word. It's a paradigm shift of change of mindset. So now we are no more backward, and nowadays this thing has forced rather to our honorable Prime Minister that he happens to describe the Northeast as Ashtalakshmi. There cannot be a better description for Northeast like Ashtalakshmi. Then, like see in the industry you mentioned, I have seen the trajectory of growth. When in 2002 or so, our GDP used to hover around 2%, 1.5%, 2%, 2.5%, 1%. Then there was a specific industrial policy for the region, and you see the result in last many years. Now we are one of the most, at par with most of the advanced state of the country. Another things have happened. We used to complain about the poor infrastructure in Northeast region. Thanks to the government support and visionary policies of the government at center and state, now the really good things are happening in the matter of আন্তঃগাঁথনি আছে, এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আছে। বৰ সুন্দৰ কথা ক'লে যোশী ডাঙৰীয়া। আমাক যি ধৰণে আজি 10 বছৰ আগতে বা 20 বছৰ আগতে বেকৱাৰ্ড বুলি কৈ থকা হৈছিলে, সেই বেকৱাৰ্ডটোৱে আমাৰ ষ্টিগমা এটা সৃষ্টি কৰিছিল, যাৰ ফলত আমি পিছ পৰি আছিলো। আমি কাহানিও বেকৱাৰ্ড নহয়, আৰু প্ৰতিফলিত হৈছে বৰ্তমানৰ যি জাগৰণ, সেই জাগৰণত সেই কথা প্ৰতিফলিত হৈছে। মই আমাৰ সৈতে সংযুক্ত হৈ আছে দাস ডাঙৰীয়া, আপোনাৰ বিশ্লেষণ ল'ম। বাণীকান্ত দাস ডাঙৰীয়া, হয়, আপুনি কেনেদৰে বিশ্লেষণ কৰে, কেনেদৰে চাই বহনক্ষম উন্নয়ন আৰু উত্তৰ পূৰ্বাঞ্চল? সৰ্বপ্ৰথমে মই নিউজ 18ৰ সংগঠকসকলক আৰু আজি যিটো গৌৰৱ সন্মান আয়োজন কৰিছে তাৰ বাবে ধন্যবাদ জনালো। আমাক ইয়াত অকণমান ক'বলৈ দিয়াৰ কাৰণে, সুবিধা দিয়াৰ কাৰণে ধন্যবাদ জনালো।
এতিয়া মোৰ উপযুক্ত বক্তা কেইজনে এই বিষয়ে বহুতখিনি কথা কৈছেই তেখেতলোকে উত্তৰ পূৰ্বাঞ্চলৰ উন্নতিৰ মানে আন্তঃগাঁথনি আমাৰ যিটো গ'ল আছিলে 17 পইণ্ট যিটো গ'ল আমাৰ সাষ্টেইনেবল ডেভেলপমেণ্টৰ কাৰণে ইউনাইটেড নেশ্যনছ অৰ্গেনাইজেশ্যনে যিটো জেনেৰেল এছেম্বলি 2015 চনত যিটো কৰিছিলে তাৰ 9 নম্বৰ পইণ্টটোৱে আছিলে ইণ্ডাষ্ট্ৰি ইনোভেশ্যনছ এণ্ড টেকনলজি ডেভেলপমেণ্ট এই কথাখিনি আছিলে আৰু সেইখিনিৰ ওপৰতে মই ক'ব খুজিছোঁ যে এটা জেনেৰেশ্যন বা এখন ষ্টেটে ডেভেলপ কৰিবলৈ হ'লে প্ৰথমতে তাৰ আন্তঃগাঁথনি বা ৰোড মেইনলি ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰটো ভাল হ'ব লাগিব বা ৰেলৱেজ ভাল হ'ব লাগিব অৰ্থাৎ কমিউনিকেশ্যনটো ভাল হ'ব লাগিব কমিউনিকেশ্যনটো ভাল হ'লে বাকী কথাবিলাক ডেভেলপ অট'মেটিকেলি হৈ যাব আমি পুৰণা দিনলৈ যদি মনত পেলাওঁ মই 1979 ফেব্ৰুৱাৰী মাহতে চাকৰিত সোমাইছিলোঁ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ হিচাপে PWD ডিপাৰ্টমেণ্টত আৰু বিভিন্ন স্তৰত কাম কৰি গৈ মই ছেক্ৰেটাৰী হৈ ৰিটায়াৰ কৰিছিলোঁ গতিকে বিভিন্ন জেগাত বিভিন্ন স্তৰত মই কাম কৰি বিভিন্ন মানুহ পালোঁ আমি যেতিয়া প্ৰথমতে কাম কৰিছিলোঁ তেতিয়া টু লেন হাইৱে কনচেপ্টটো মাত্ৰ এটাই আছিলে নেশ্যনেল হাইৱেটো বাকীবিলাকতো ছিংগল লেনে আছিলে প্ৰায়বিলাক হাইৱে যিকেইটা আছিলে তাৰ তুলনাত আজি আমি যিটো ষ্টেজলৈ আহিছোঁ আজি 4 লেনেই বহুত কেইটা হ'ল হয়তো 6 লেনৰো দুই এটা জেগাত আমাৰ আৰম্ভ হৈছে আমাৰ অসমৰ কণ্টেক্সতে কৈছোঁ কিন্তু আমাৰ চেলেঞ্জ নথকা নহয় এইবিলাক কাম কৰিবলৈ যাওঁতে আমাৰ বহুত চেলেঞ্জ হৈছে বহুত প্ৰব্লেম আছে বিশেষকৈ আমাৰ ছইল কণ্ডিশ্যনটোৰ কাৰণে ফ্লাডিঙৰ প্ৰব্লেম আছে আৰু আমাৰ জিঅ'গ্ৰাফিকেল টেৰেইন কণ্ডিশ্যনটোৰ কাৰণে এইবোৰ কণ্ডিশ্যনৰ কাৰণে আন্তঃগাঁথনি নিৰ্মাণত কিছু সমস্যাৰ সৃষ্টি হয় কিন্তু চেলেঞ্জ আছে চিভিল ইঞ্জিনিয়াৰবোৰৰ কিন্তু আমাৰ নিচিনা অনুৰূপ চেনেল চাগৈ থাইলেণ্ডৰো আছে বা সাউথ ইষ্ট এছিয়ান অন্য দেশৰো আছে সয়েল কণ্ডিশ্যন বহু অন্য দেশৰো একেই কিন্তু সেই দেশসমূহে কিন্তু উন্নয়ন কৰিছে আৰু যিমান আমাৰ বৰষুণ হয় ভাৰতবৰ্ষৰ অন্য অঞ্চলতকৈ আমাৰ বহুত দীঘলীয়া বৰষুণ বহুত বেছি পৰিমাণে হয় এইটো বস্তুৱে আমাক বহুত এফেক্ট কৰে ৱৰ্কিং ছিজনটো আমি বহুত কম পাওঁ আৰু এটা কথা কওঁ মই যে প্ৰায় 2000 চনৰ আগলৈকে যেতিয়ালৈকে ADB ৱৰ্ল্ড বেংক জাইকা আদি বেংকবিলাকৰ যেতিয়া অহা নাছিলে তাৰ আগলৈকে আমাৰ কনচেপ্টটো ইঞ্জিনিয়াৰিং এষ্টিমেটহে আছিলে দেৰ ইজ ন' DPR ছিষ্টেম আমি যিবিলাক কাম কৰিছিলোঁ প্ৰথমতে আমি এটা এষ্টিমেট বনাইছিলোঁ টেকনিকেল এষ্টিমেট আৰু খুব ডাঙৰ ডাঙৰ প্ৰজেক্ট হ'লে যেনে কলিয়াভোমোৰা ব্ৰিজ এপ্ৰ'চত মই আছিলোঁ সেইবিলাকতে IRR বা ইণ্টাৰনেল ৰেট অফ ৰিটাৰ্ণটো এছেছ কৰি লৈছিলে আদাৰৱাইজ কিবা এটা প্ৰজেক্ট ক'ৰবাত গভৰ্ণমেণ্টৰ ডিক্লেয়াৰ কৰিলে বা পাব্লিক নেচেচিটি হ'ল এখন দলং বনাব লাগে 2 কিলোমিটাৰ ৰাস্তা বনাব লাগে এতিয়া পৰিৱৰ্তন হৈছে চিষ্টেমটো এতিয়া প্ৰস্তুত কৰে তাৰপিছত আপোনালোক আগবাঢ়ে নহয় জানো হয় এতিয়া বস্তু কেইবাটাও কৰিব লাগে যেনে এনভাইৰনমেণ্টেল ইম্পেক্ট এনালাইচিছটো পঢ়িলতে কৰিব খুবেই গুৰুত্বপূৰ্ণ হয় তাৰপিছত চাব লাগিব ছ'চিয়েল ইম্পেক্ট এনালাইচিছ সেইবিলাক আচলতে আমি ৰাস্তা পদূলি গোটেইবিলাক বনাম ফৰ দি পাব্লিক ইউজ পাব্লিকৰ যদি লাভ নহয় তেতিয়া মই বহুত কথা ক'ব লাগিব হয় তেতিয়াহ'লে সেইবোৰ বনাইতো লাভ নাই আমি পাব্লিক অৰিয়েণ্টেড স্বাভাৱিক বহনক্ষম উন্নয়ন খুবেই প্ৰয়োজন আৰু উন্নয়নৰ সমন্বয় খুবেই প্ৰয়োজন আৰু আমি যি সামগ্ৰী আৰু সেৱা উৎপাদন কৰিব বিচাৰোঁ সেইসমূহক বিক্ৰী কৰিবলৈ বা বিশ্বৰ মাজলৈ লৈ যাবলৈ আমাৰ এখন বজাৰৰ প্ৰয়োজন তাৰ সমান্তৰালকৈ আমি যি উৎপাদন কৰিম সেয়া ইনোভেটিভ হোৱাটো প্ৰয়োজন যাতে বিশ্ববাসীয়ে সেয়া গ্ৰহণ কৰে সমগ্ৰ বিশ্বখনেই বজাৰ আমাৰ হাতত যথেষ্ট সুবিধা থাকে আমাৰ সামগ্ৰীসমূহ বিশ্বত দেখুৱাবলৈ আজি ইণ্টাৰনেটৰ যুগ আৰু আমাৰ যুৱচাম এতিয়া আগবাঢ়ি আহিছে আগৰ সেই দিন নাই ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ইনোভেশ্যনৰ কথা পাতিব বিচাৰিছোঁ মই পুনৰ মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম ইউনাইটেড নেশ্যনছৰ যি বহনক্ষম উন্নয়নৰ যিখন যি দফা যি চনদৰ 9 নম্বৰ পইণ্টত ইনোভেশ্যনৰ কথা কৈছে নহয় জানো দাস ডাঙৰীয়া ইনোভেশ্যন কেনেকৈ এনচিঅ'ৰ কৰিব পাৰি আমাৰ সামগ্ৰী আৰু সেৱাৰ উত্তৰ পূৰ্বাঞ্চলৰ সামগ্ৰী আৰু সেৱাৰ যিটো অন্যই কৰিছে অন্য ৰাজ্যই কৰিছে অন্য দেশে কৰিছে সেইটোৱে যদি আমি কৰি থাকোঁ তেতিয়াহ'লে চাগৈ আমি সফল হ'ব নোৱাৰিম Northeast needs a paradigm shift in the entire approach. Because we are not back foot.
আমি যদি কম্পেয়াৰ কৰোঁ বেছিভাগ যদি আপুনি বহনক্ষম প্ৰতিবেদনখন চাই সকলোতে আমি লাষ্টত আছোঁ দেই যিখন নীতি আয়োগৰ বহনক্ষম প্ৰতিবেদন হয় সেইখনটো পিছ পৰি আছে এটা উদাহৰণ দি যদি কয় বিশ্লেষণ কৰে নহয় আমাৰ মষ্টলি স্বাস্থ্যৰ ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত উদ্যোগৰ ক্ষেত্ৰত আমি পিছ পৰি আছোঁ হয় ক্লিন ৱাটাৰ সকলোখিনিতে পিছ পৰি আছোঁ আমাৰ যদি বহনক্ষম যিটো টপিকটো বহনক্ষম দিছ ইজ ৱেৰ দ্য প্ৰব্লেম লাইজ মই ভাবোঁ যে ইন'ভেশ্যন ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ৱৰ্ড কাৰণ আমি এটা কেইবাটাও ষ্টেপ আগবাঢ়িবলৈ হ'লে আমি আমাৰ থট প্ৰচেছত আমাৰ চিন্তাধাৰাত নতুন ফ্ৰেছ পাৰ্চপেক্টিভ ইজ নিডেড ইন'ভেশ্যন ইন প্ৰডাক্ট আমাৰ এণ্টাৰপ্ৰিনাৰশ্বিপ আমাৰ ষ্টাৰ্টআপ ইতিমধ্যে নতুন নতুন ষ্টাৰ্টআপ কিছুমান হৈছে নতুন ইন'ভেশ্যন হৈছে আমাৰ শিৱসাগৰৰ ল'ৰা এজনে চাহৰ টি বেগছ বনাইছে উলাহাৰ টি তেওঁ ইন'ভেশ্যন কৰিছে আগতে প্লাষ্টিকৰ চাহ আছিলে তেওঁ প্লাষ্টিক নোহোৱাকৈ আই থিংক নেটফি ইজ অলছ' ফিনান্সিং ডেম বা NRL ইজ অলছ' ছাপৰ্টিং ডেম চ' বেচিকেলি তেওঁ চাহটো ইন'ভেশ্যন কৰি বেগটোত প্লাষ্টিকটো নাইকিয়া হ'লে এ হোল টি ইজ বিং মেড Somebody is making a brick, semi-mechanized brick. They waste material opera. David Gogoi namar Okhomia lora atai. So is 25 bosoya lora. Waste material per brick banai. What I'm trying to tell you. Amar haro udahoron ase. Innovation Okhomia manhoe koribole shikise. People have learned to do innovation, and now with new venture capital and new jibur amar hoise manhoe pora hoise. Innovation in product. Ta kane mentorship lage. Ta kane ki lage? Mentorship. Mentorship or khetre that is where sorkare etu khetre gurutto dibo lagbo. Jur jobosti kore noho. We have to create mentorship, product, entrepreneurship. Second part, innovation in the approach. Amar সকলোখিনি approach পুৰণি কলি আনন্দ কলিয়া চৰকাৰী ব্যৱস্থা চৰকাৰী ব্যৱস্থাত আমাক ইনোভেশ্যন লাগে কেনেকৈ আমি নতুনত্বৰে নতুন চিন্তাধাৰা আমি ইণ্ডাষ্ট্ৰি বুলি ক'লে চিঞৰি থাকিলে নহ'ব ইণ্ডাষ্ট্ৰি পাৰ্ক ডেভেলপমেণ্ট কৰিব লাগিব 24 আৱাৰ্ছ পাৱাৰ দিব লাগিব আৰু সেৱা মনোভাৱৰে জোঁৱাইৰ দৰে উদ্যোগিক আদৰিব লাগিব innovation needed in media innovation needed in change in perspective is needed in media যে বিনিয়োগকাৰীক লুণ্ঠনকাৰী বুলি নাভাবিব লাগিব we have to encourage investment আমি যেতিয়া লুণ্ঠন কৰিবলৈ আহি গ'ল বাহিৰাগত পনীয়া I'm trying to the point I have to this is a serious point I'm approaching innovation in every aspect ৰাইজৰ মনত আমি উদ্যোগিক আমি বুজিব লাগিব চৰকাৰী চাকৰিৰে অসমখন উন্নতি নহয় অসমখন ইমানে অৱস্থাত আছে 1 লাখ চাকৰি অসম একোৱে কৰিব সকলো উপলব্ধি কৰে মই এটা ক'ব খুজিছো what I'm trying to tell here যে মানুহৰ মানসিকতাৰ পৰিৱৰ্তন লাগে নতুন চিন্তাধাৰা লাগিব চৰকাৰক এন্টাৰপ্ৰেনিউৰিয়েল মাইণ্ডছেট চৰকাৰ লাগে মানুহ আমাৰ অসমীয়া ল'ৰাবোৰ এতিয়া মাইণ্ডছেট সলনি হৈছে আৰু কৰিব লাগিব তাৰ কাৰণে এটা সাপোৰ্ট মেকানিজম যদি হয় মোৰ দৃষ্টিত অনাগত দিনত অসম তথা উত্তৰ পূবে খুব ভাল কাম কৰিব মই সেই কথাটোৰে ডক্টৰ অমল বৰপূজাৰীৰ ওচৰলৈ যাব বিচাৰিছো বিনিয়োগকাৰীক আমি লুণ্ঠনকাৰী বুলি অভিহিত কৰিলে বা তেওঁলোকক সেই ধৰণে ভাবিলে নহ'ব জোঁৱাইৰ দৰে তেওঁলোকক আদৰি ল'ব লাগিব বিনিয়োগকাৰীক যিহেতু স্থানীয় বিনিয়োগকাৰী কিছু পৰিমাণে অভাৱ বাহিৰৰ বিনিয়োগকাৰীক আমি আঁতৰি ল'ব লাগিব প্ৰথম কথা আৰু সকলোৱে আমি উপলব্ধি কৰোঁ চাকৰিৰ যোগেদি আমি নিবনুৱা সমস্যা সমাধান কৰিব আমি নোৱাৰোঁ স্বাৱলম্বী হ'বলৈ আমি আমাৰ যুৱচামক শিকাবই লাগিব শিকাম ক'ত যিটো ইনোভেশ্যনৰ কথা কোৱা হৈছে মেণ্টৰশ্বিপ কোনে দিব ইনোভেশ্যনত কেইবাটাও কথা আহি পৰিছে ইনোভেশ্যনত কেইবাটাও কথা আহি পৰিছে এডপ্টেটিভ মেনেজমেণ্ট ইনোভেশ্যন মানে তেখেতে এটা বস্তু কৰিছে আমাৰ ফটোষ্টেটৰ মেচিন এটা খুলিছে ময়ো খুলিব লাগে সেইটো ইনোভেশ্যনত নপৰে 407 গাড়ী কিনিছে উজনি সময়ত ঘৰে ঘৰে 4খন গাড়ী দেট ইজ নট ইনোভেশ্যন মাইকটো অকণ ওচৰ ইনোভেশ্যনটো হ'লগৈ কি আপুনি যিটো এটা নতুনত্ব সৃষ্টি কৰিছে এইখিনিতে আৰু এটা প্ৰশ্ন আহি গ'ল আপুনি যিটো কথা কৈছে এইটো পিচিঅ কালচাৰ কোনোবাই পিচিঅ এটা খুলিলে তেওঁ দেখি হয় মানে লোকক দেখি উঠিল গা কেতুৰিয়ে বোলে মোকো এই কথাটো ভাল নহয় আপুনি যেতিয়া ইনোভেশ্যনৰ ফ'ল' কৰিব তেতিয়া ধৰক আপোনাৰ ঘৰৰ লাইটত মকৰা জাল হৈছে আপুনি মোহাৰি দিলে দেট ইজ ইনোভেশ্যন কিন্তু মহন্ত ডাঙৰীয়া যিটো কথা ক'লে মই সেইটোত একমত হৈ পেলাই আৰু এটা কথা কওঁ তেখেতক মই মনে মনে ক'লো যে নতুন এটা থিয়ৰী আহিছে থিয়ৰীটোৰ নাম হ'ল ষ্টেটিষ্টিকেল ভেলু অফ লাইফ SVL এইটো একেবাৰে নতুন বস্তু লেটেষ্ট আৰু মানে কিতাপত ওলোৱাই নাই এই বস্তুটো হ'লগৈ কি মানুহৰ যিটো মূল্যবোধ তেখেতে যিটো কথা ক'লে যে পৰিৱৰ্তন লাগিব মানুহৰ মানসিকতা বদলি হ'ব লাগিব নহ'লে আপুনি ইনোভেশ্যন ফ'ল' কৰিব নোৱাৰে মেণ্টৰশ্বিপ এটা মেণ্টৰশ্বিপ দিবলৈ গ'লে কাইলৈ যদি আপুনি বৰা ডাঙৰীয়া চাইকেল এখন চলায় সেইটো ছাষ্টেইনেবল ডেভেলপমেণ্টৰ এটা পাৰ্ট নতুনত্ব কি হ'ল বৰাই চাইকেল চলাই গৈছে মহন্তই মই দেখি পেলাই আমি কথা ক'ম কি বৰা অৱস্থা বেয়া দেই চাইকেলত গৈছে পইচা নাইকিয়া হৈছে এইটো মানসিকতা মেণ্টৰশ্বিপ কোনে দিব হয় মেণ্টৰশ্বিপ দিবলৈ হ'লে আপুনি ফ'ল' কৰিব লাগিব এডপশ্যন কৰিব লাগিব কাক ফ'ল' কৰিব আপুনি পিচিঅ থকাজনক আপুনি ফ'ল' নকৰে নতুনত্বৰ বিষয়ে আপুনি জানিব লাগিব নতুনত্বৰ বিষয়ে আপুনি শিকিব লাগিব আৰু কাৰোবাক আপুনি গুৰু হিচাপে ল'ব লাগিব গুৰু মানে মই
পূজা পাঠ কৰা গুৰুৰ কথা কোৱা নাই, মেনেজমেণ্টৰ এজন গুৰু লাগিব। হয়, হয়। তেখেতে গৈ গ'ল জয়ন্ত মাধৱ ডাঙৰীয়া, তেখেতৰ গুৰু আছিলে, হয়। মানে হি হেজ লাৰ্ণ মেনি থিংছ ফ্ৰম হিম। সেই বস্তুটো আপুনি এতিয়া না, আমাক যি শিক্ষাগুৰুৱে শিকাইছিলে সেই শিক্ষাগুৰুৰ শিক্ষা আপুনি আজি নাপায়। কিন্তু আপুনি তাৰ পৰা বিচাৰি ক্ৰীমটো আদায় কৰি লৈ পেলাই যদি ইন'ভেশ্যন কৰে, তেতিয়াহ'লে ডেট ইজ ইয়ৰ অ'ন চেল্ফ। আপুনি নিজৰ ফালৰ পৰা এটা মেণ্টৰশ্বিপ আপুনি আদায় কৰি লাভ পেলাই কৰিব পাৰিব মেণ্টৰশ্বিপ। কিন্তু মোৰ Yes. কথাটো হৈছে কাৰিকুলামত অন্তৰ্ভুক্ত কৰি মহাবিদ্যালয় বা বিদ্যালয় পৰ্যায়ত আমি তেনে পৰিৱেশৰ সূচনা কৰিব পাৰো নেকি? মই মেণ্টৰশ্বিপ সেই কথাটো মই আপুনি চাওক, আপুনি বহনক্ষম ক্ষমতাৰ কথা যেতিয়া আমি আলোচনা কৰিলো, তাত 17টা কথা আছে। মই এতিয়া বড়োকাত হাতী ভৰাইছো, হয়। বেছিকে মই নকওঁ। মই অন্য কিছুৰ ওচৰলৈ আহিব লাগিব। হয়, ইয়াত বিভিন্ন ধৰণৰ কথা আছে, খোৱা পানীৰ ব্যৱস্থাৰ কথা আছে, একত্ৰীকৰণৰ কথা আছে, ইনচাৰ্জেঞ্চিৰ কথা আছে, বিভিন্ন ধৰণৰ সমস্যা 17টা পাৰ কৰাৰ পিছত আপুনি যেতিয়া এই দেওনাখন পাৰ হ'ব, তেতিয়াহে আপোনাৰ এই সাষ্টেইনেবিলিটিটো গ্ৰ' কৰিব পাৰিব। আহিব, হয়। উইদাউট এনি ফিউচাৰ কমপ্লিকেশ্যন যদি আপুনি নিজৰ এইটো সৃষ্টি কৰিব পাৰে, তেতিয়া আপোনাৰ, আমি এতিয়া ক'ব খুজিছো যে য'তে পাই ত'তে আমি কুটিৰ উদ্যোগ গঢ়িছো। যেনেকে গঢ়িছো চেচুৰেটেড হৈছে, তেনেকে বন্ধও হৈছে। হয়, চেচুৰেটেড হৈছে, বন্ধও হৈছে। বন্ধ হৈছে। হয়, মই সেইকাৰণে বাৰম্বাৰ ইন'ভেশ্যনৰ কথা কৈ আছো, উদ্ভাৱনী ক্ষমতাৰ কথা কৈ আছো, কাৰণ অন্য যিটো কৰে সেইটো কাম যদি আমি কৰো, চাগৈ আমি স্বীকৃতি নাপাম। ডক্টৰ দেৱজিৎ মহন্ত, উদ্ভাৱনী যি এক মানসিকতা, সেই মানসিকতাৰ কেনেকৈ সৃষ্টি কৰিব পাৰি? মই কৈছিলো কাৰিকুলামৰ যোগেদি সৃষ্টি কৰিব পৰা যায়, বিশ্ববিদ্যালয়, মহাবিদ্যালয় বা বিদ্যালয়ত পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰি কৰিব পৰা যায়। এই ইন'ভেশ্যনক কেনেকৈ আনিব পৰা যায়? গোটেইকেইগৰাকী পেনেলিষ্টৰ এতিয়ালৈকে যিখিনি কৈছে, 3টা শব্দ তাত খুব ব্যৱহৃত হৈছে। এটা হৈছে আন্তঃগাঁথনি, এটা হৈছে অভিভাৱকত্ব, কোনে ইয়াক লিড ল'ব, কোনে কামখিনি আগবঢ়াব, আৰু এটা হ'ল সেৱা। আমি যদি আন্তঃগাঁথনিৰ কথা কওঁ, আমেৰিকাৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি জন কেনেডিয়ে কৈছিল, আমেৰিকা ইজ ৰিচ, দ্যাটছ ৱাই আমেৰিকান ৰুটছ আৰ নট গুড। আমেৰিকান ৰুটছ আৰ গুড, দ্যাটছ ৱাই আমেৰিকা ইজ ৰিচ। এই প্ৰেক্ষাপটত যদি আমি চাওঁ, কিছু পৰিৱৰ্তন আমি দেখিবলৈ পাইছোঁ। যেনেকৈ 1947ত স্বাধীন হোৱাৰ পিছত আমাৰ ব্ৰহ্মপুত্ৰৰ ওপৰত প্ৰথমখন দলং পাবৰ কাৰণে আমি 15 বছৰ ৰখিছিলোঁ। দ্বিতীয়খনৰ কাৰণে 25 বছৰ, তৃতীয়খনৰ কাৰণে 11 বছৰ। এতিয়া যোৱা কিছুদিনত, বিশেষকৈ 2008 চনৰ পৰা যদি চাওঁ, কংগ্ৰেছ নেতৃত্বাধীন লাষ্ট টাৰ্মৰ পৰা কিছু পৰিমাণে আৰম্ভ হৈছে, আৰু আজি যদি চাওঁ ব্ৰহ্মপুত্ৰৰ ওপৰত 6খন দলং হৈছে। দ্বিতীয়টো আহে সেৱা। এতিয়া যেতিয়া কথাটো ওলাইছিল, কথা প্ৰসংগত টোল শব্দটোৰ ব্যৱহাৰ হৈছিল, যিটো আমাৰ সকলোৰে ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত আমি এফেক্টেড হওঁ, যে আমি টোল দিওঁ। তেতিয়াহ'লে এই সেৱাটোক, যিহেতু এখন জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত এখন চৰকাৰ থাকে, আমি কি কৰিব পাৰোঁ বা কি কৰা উচিত? এনেধৰণৰ চিন্তা চৰ্চা বাহিৰৰ ৰাষ্ট্ৰবিলাকত আহিছে, য'ত ভাৰততো পৰ্যায়ক্ৰমে আৰম্ভ হৈছে যে পে পাৰ ইউজ, অৰ্থাৎ আপুনি যিখিনি যাব সেইখিনি দিব। আৰু সেইটো কৰিবলৈ গ'লে এই পে পাৰ ইউজটো হৈছে কোনো ধৰণৰ টোল বুলি ছিষ্টেমেই নাথাকিব। আপুনি যেতিয়া য'ত এতিয়া টোলটো আছে, সাধাৰণতে 2টা টোলৰ মাজত 60 কিলোমিটাৰৰ ব্যাসাৰ্ধ হয়। ধৰি ল'লে এখন সৰু গাড়ীয়ে যদি 120 টকা টোল দিয়ে, তাৰ মানে প্ৰত্যেক কিলোমিটাৰৰ কাৰণে 2 টকা। এতিয়া এজন যদি চালকে 60 কিলোমিটাৰ যায়, তেতিয়াও 120 টকা দিব লাগে, 5 কিলোমিটাৰ গ'লেও 120 টকা দিব লাগে। গতিকে পে পাৰ ইউজ মানে যেতিয়া তাৰ ৰাস্তাটোৰ কাষেৰে আমি যিমান ধৰকচোন, তাৰ কাৰণে ব্ৰডবেণ্ড হাইৱেটো যেতিয়া আমাৰ নিৰ্মাণ হৈ যাব, তেতিয়া টোল বুলি ছিষ্টেমেই নাথাকিব। গতিকে আপুনি যদি টোল এতিয়া য'ত আছে তাৰ পৰা 5 কিলোমিটাৰ যায়, তেনেহ'লে 2 টকা দিব পাৰিব। আৰু সেই প্ৰপ'জেলটো মই আপোনালোকক অৱগত কৰিবলৈ পাই ভাল পাম, যে এইটো 2018-19ত যেতিয়া আমাৰ বাজেট উত্থাপন হৈছিল, তেতিয়া কিন্তু এই প্ৰপ'জেলটো আহিছিলে। শেষত আৰু এটা কথা, আমি আন্তঃগাঁথনিৰ কথা ক'লে এটা উদাহৰণ হয়তো মই দি নেক্সট পৰ্যায়ত আহিম। 2008 চনৰ কথা, তেতিয়া ইনফোচিছৰ নাৰায়ণা মূৰ্তি ডাঙৰীয়া অসমলৈকে আহিছিল। অসম চৰকাৰৰ সৈতে এটা বুজাবুজি কৰাৰ কথা আছিল। আহি তেখেতে এই বুজাবুজিটো নহ'ল। কিয় জানেনে? তেখেতৰ প্ৰতিবেদনত লিখিছিল যে ইয়াত এয়াৰপোৰ্ট উন্নত মানদণ্ডৰ নহয়, আৰু 5 ষ্টাৰ হোটেল নাই, আৰু ৰাস্তা ঘাট বা আন্তঃগাঁথনি উন্নত নহয়। গতিকে আমি যদি অসমখন আগুৱাই যাব লগা হয়, প্ৰথমতে কিছু কৰি ল'ব লাগিব, যেনেকৈ আন্তঃগাঁথনি, ৰাস্তা ঘাট, আলি পদূলি। আজি আমি যদি চাওঁ, ভাৰতৰ যিকোনো ৰাজ্য আপুনি লওক, যদি তাত জনসংখ্যাৰ ভিত্তিত চৰকাৰী মেডিকেল কলেজ চাই, যেনেকৈ মহাৰাষ্ট্ৰ, দিল্লী যি চাই, মই লাষ্ট পইণ্ট হিচাপে কৈছোঁ, যদি আমি উন্নত ৰাজ্য চাওঁ, যেনেকৈ মহাৰাষ্ট্ৰ কওক, দিল্লী কওক,
তেনেকৈ আপোনাৰ মধ্যপ্ৰদেশত তাত চৰকাৰীভাৱে খুব হাৰ্ডলি 15খন আছে আজি অসমত 3.5 কোটি পপুলেশ্যনত 25খন 23খন হ'বলৈ গৈ আছে গতিকে কৰবাত নহয় কৰবাত আৰম্ভণি হৈছে ইয়েছ ষ্টিল উই হেভ মেনি মাইলছ টু গো বাট বহনক্ষমৰ কথা কওঁতে ইয়াত পানীৰ কথাটো কৈছিল অসমত কিন্তু পানী পোৱাৰ সমস্যা নহয় যেনেকৈ মধ্যপ্ৰদেশত পানী পোৱাৰ সমস্যা ইয়াত 60 ফুট তলত পানী পায় অসমত সমস্যাটো হৈছে আৰ্ছেনিকৰ সমস্যা গতিকে বহনক্ষম কিন্তু আমি পৰ্যায়ক্ৰমে ৰাজ্য ভেটে তাৰ প্ৰাসংগিক আলোচনাটো বেলেগ বেলেগ হ'ব লাগিব আলোচনাটো বেলেগ বেলেগ হ'ব লাগে বহনক্ষমৰ আলোচনা আমি দুই ধৰণে আলোচনা কৰিছো এটাটো হৈছে যি আমি এটা হৈছে সেলফ সাস্টেইন হ'ব লাগিব স্বাৱলম্বী হ'ব লাগিব সেই ধৰণে বহনক্ষম হ'ব লাগিব আমাৰ উন্নয়ন এই ধৰণৰ হ'ব লাগিব যাতে ধৰিত্ৰী ৰুষ্ট নহয় অনাগত সময়ত আমি যি উন্নয়ন কৰোঁ সেই উন্নয়নৰ যদি আমাৰ পৃথিৱীখন অনিষ্ট হয় সেই উন্নয়নৰ কোনো অৰ্থ নাথাকিব যোশী ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ যাব পাৰোঁ ইনোভেশ্যন ইজ আই থিংক দি নিউ কি ৱৰ্ড চ' হাউ টু এনচিয়ৰ ইনোভেশ্যন how to go about it Absolutely, you are right. Innovation is now the buzzword throughout the country, and after this government has come, they have really put in place the concept of innovation, not only the concept, now they are implementing, they are reviewing, they are monitoring, and whatever one innovator needs that are already available. So there is no reason that we should not be doing well in the matter of innovation. As Mr. Mahanto also mentioned, the local people have also got the taste of innovation. More and more people are going for the innovation. One thing while coming, if you allow me on the subject, yeah, sure. See, we are fast approaching to sustainable development. Absolutely no doubt about. And we have already broken the barriers. as in like if We you have give one already example, broken. yeah. See, the change of mindset is there. Now we have got the taste of prosperity at the ground level. At whatever level, even the agriculturist, he wished to produce more. One thing was missing in our region earlier, that was we were not having the, value addition. We used to brought things from outside. At most, we used to pack it and repack it and then sell within or outside the region. But I think now real value addition Assam is taking still place. is a consumer state, right? We do not produce. Now the things have changed a lot. See, just take the case of fishery. Earlier, lot many we used to import. Now see the change in the matter of fisheries. So is the case with grain production and so many other things. And even in the industry, when we used to get things from outside, we just used to pack and sewing as if we have manufactured. Now there is no. We are producing by ourselves. Yeah, Boeing why I say there. Amount of import is Yes, decreasing. value addition is taking place really. Yeah. Really value addition taking place. Now it's going to be a preferred destination of investment. But one thing I would like to say. Yeah. Very categorically, see, we must invite investment, be it from domestic or from outside. And everyone should come together, they should rise above party politics line. Yes, investment in Northeast region is welcome, whichever state is. Second thing, we have to see that investment is safe. People have some apprehension whether they would put up their money, whether the very investment is safe or not. We must ensure that we have to society and on the one hand, government on the another hand. Who will ensure the investment safe, like the government or the Government society? and civil society both. Will ensure Yes. the investment is in safe place, right? And another most important thing, we must respect the investor. We must respect the investor. He is putting up his hard-earned money and for the good of society, for the good of the region, for the state and for that matter, for the nation. So earlier ki hol agot mane ei manuban mane dhanwan manuto mane mok bhalke lua nai. But this has to change. This we has must to respect. change. সুন্দৰ কথা কৈছে বিনিয়োগকাৰীক আমি সন্মান কৰিবলৈ শিকিব লাগিব তেওঁক সুৰক্ষা প্ৰদান কৰিব লাগিব তেওঁ যি বিনিয়োগ কৰিছে ধন সেই ধনৰ সুৰক্ষা And one more point, if you allow me. Very shortly, very precisely. Our youngsters, they have really done well to the region. The change of perception is owing to these youngsters. Now people, yes, you are from Northeast, this is your biodata. See, earlier they used to see that this is a negative point. If somebody comes from now, if somebody is from Northeast, already the biodata is good. Credit আমি যুৱ প্ৰজন্মক দিবই লাগিব নৰ্থ ইষ্টৰ যি ইমেজ বিশ্বৰ সন্মুখত দেশৰ সন্মুখত সেই ইমেজ চেঞ্জ কৰাত বা পৰিৱৰ্তন কৰাত যি ভূমিকা নৱ প্ৰজন্মৰ সেই ভূমিকা আমি শলাগ ল'বই লাগিব দাস ডাঙৰীয়া
ইনোভেশ্যনৰ কথা পাতি আছিলো তো সমান্তৰালকৈ যোশী ডাঙৰীয়াই সুন্দৰ কথা কৈছে যি বিনিয়োগকাৰীসকল আহে সেই বিনিয়োগকাৰীসকলক আমাৰ ৰাজ্যত আমি সন্মান দিব লাগিব কৰবাত নহয় কৰবাত চাগৈ স্থানীয় মানুহৰ মাজত সমাজৰ এটা অংশৰ মাজত সেই সকল লোকক সন্মান নিদিয়াৰ এক প্ৰৱণতা আছে বা তেওঁলোকক লুণ্ঠনকাৰী হিচাপে চিহ্নিত কৰাৰ বা সেই ধৰণে তেওঁলোকক বুজাৰ বা তেওঁলোকক চোৱাৰ এটা প্ৰৱণতা আছে সেই প্ৰৱণতা আঁতৰাব লাগিব সুন্দৰ কথা ইনোভেশ্যনক আপুনি কেনেদৰে চাই মেণ্টৰশ্বিপৰ কথা পাতি আছিলো অভিভাৱকত্ব বুলি ক'ব পৰা যায় অসমীয়াত অভিভাৱকত্ব কোনে দিব এজন গ্ৰেজুৱেট স্নাতকোত্তৰ বা স্নাতক শ্ৰেণী শেষ কৰিছে উত্তীৰ্ণ হৈছে তেওঁ কিবা এটা কৰিব বিচাৰিছে তেওঁৰ হাতত সিমান কেপিটেল নাই কিন্তু তেওঁৰ হাতত আইডিয়া আছে বা তেওঁৰ এটা মন আছে ইচ্ছা আছে কিবা এটা কৰিবলৈ চৰকাৰী চাকৰি এটা বিচাৰি তেওঁ হাহাকাৰ কৰিব বিচাৰা নাই বৰঞ্চ তেওঁ চাকৰি ক্ৰিয়েট কৰিব বিচাৰিছে সেইজন যুৱকক কেনেদৰে সহায় কৰিব চৰকাৰ সমাজে বা সকলোৱে ইনোভেশ্যনৰ কথাটো আহি পৰোঁতেই তেনেকুৱা এজন যুৱকক যদি সংস্থাপন দিব লাগে বা তেওঁক লিড কৰিব লাগে এতিয়া আমাৰ যিটো চৰকাৰ কুশল বিকাশ যোজনা যিটো ধৰিছে ঠিক তেনেকুৱা ধৰণে গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন বা বেংকিং ছেক্টৰ বা প্ৰাইভেট ছেক্টৰৰ যিবোৰ অৰ্গেনাইজেশ্যন আছে যেনেকুৱা আমাৰ অইল ইণ্ডিয়া আছে IOC আছে এইবিলাকৰ যোগেদি তেওঁলোকে এনকাৰেজ কৰিব লাগে তেওঁলোকে লিডিং ল'ব কৰেনে তেওঁলোকে কৰেনে বা সকলোকে সুধিছো তেওঁলোকে কৰেনে সেই প্ৰতিষ্ঠানবোৰে অইল ইণ্ডিয়া লিমিটেড বা তেওঁলোকৰ যে কিছুমান ছ'চিয়েল অবজেক্টিভ আছে তাৰ মাজতে এই বস্তুটো ল'ব লাগিব যে তেনেকুৱা হ'লে সহজতে কৰিব পাৰিব আদাৰৱাইজ কোনোবা NGO বা অন্য সংগঠনে লোৱাতকৈ চৰকাৰ বা তেনেকুৱা প্ৰতিষ্ঠানে ল'লে বেছি সহজ হ'ব চৰকাৰৰ আছে তেনেকুৱা বহু আঁচনি আছে নীতি আছে হয় আছে তাৰ বাহিৰেও যিবোৰ মই ক'লো যে IOC আছে আমাৰ ইয়াত অইল ইণ্ডিয়া আছে আৰু অন্যান্য যিবোৰ অৰ্গেনাইজেশ্যন আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ তেওঁলোকৰ পাৱাৰ গ্ৰিড আছে হয় সেইবিলাকৰ অৰ্গেনাইজেশ্যনত এটা পাৰ্চেণ্টেজ তেওঁলোক ফিক্স কৰি দিব লাগে যে তেওঁলোকে এটা মানি তেওঁলোকে খৰচ কৰিব লাগিব ইনোভেশ্যনৰ কাৰণে আৰু আমাৰ এই গ্ৰউন আপ যিবিলাক ল'ৰা ছোৱালী আছে ডেকা আছে ইউথ আছে তেওঁলোকৰ বিকাশৰ কাৰণে ডেভেলপমেণ্টৰ কাৰণে ট্ৰেইনিং বা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰভিজনটো তেওঁলোকে দিব লাগিব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল যথেষ্ট পটেনচিয়েল আছে টুৰিজিম পটেনচিয়েল আছে টুৰিজিম এক প্ৰকাৰ ভূস্বৰ্গ বুলি ক'ব পৰা যায় আৰু সেই কাৰণেই চেৰাপুঞ্জী বা অন্যান্য অঞ্চলত সেই টুৰিজিম পটেনচিয়েলটো টেপ কৰিবলৈ বিভিন্ন সৰু বৰ ইণ্ডাষ্ট্ৰী উদ্যোগ বা অন্যান্য প্ৰতিষ্ঠান গা কৰি উঠিছে কিন্তু সেই প্ৰতিষ্ঠানবোৰে ভাবুকিৰ সৃষ্টি কৰিছে মেঘালয়ৰ ইক'লজিত গতিকে বেলেঞ্চটো কেনেকৈ মেইনটেইন কৰিব পৰা যায় মই চেৰাপুঞ্জীৰ উদাহৰণটোৱে দিলোঁ সেইটো এটা ডাঙৰ চেলেঞ্জ প্ৰথম কথাটো হৈছে বিশেষকৈ মেঘালয় অৰুণাচলত মেঘালয়ত বহুত বেছি প্ৰেছাৰ পৰিছে আৰু অসমৰ মানুহে বেছি প্ৰেছাৰ পৰিছে বুলি কোৱা হয় তাকে লৈ বহুত মেঘালয় বহুত লোকৰ মাজত ক্ষোভো আছে পেট্ৰিচিয়া মুখিমে তাকে লৈ কিছুমান বেয়া মন্তব্য কৰিছিলে চ' মই ভাবোঁ সেইটোৱে চেলেঞ্জ সেইটোৱে এখন ৰাজ্যৰ কাৰণে ৰাজনৈতিকভাৱে এটা ডাঙৰ চেলেঞ্জ যে আমি হাই স্পেণ্ডিং টুৰিষ্ট বিচাৰোঁ আমাৰ কাজিৰঙাত এইটো সমস্যা হয় কাজিৰঙাত সুধিলোঁ প্ৰশ্নটো যোশী ডাঙৰীয়াই ক'লে বিনিয়োগকাৰীক সন্মান কৰিব লাগে দুইটা কথা যদি মিলাই লওঁ আমি হয় ইয়াত দুটা পাৰ্ট সেইটো এটা ছেপাৰেট পাৰ্ট বিনিয়োগকাৰী অসন্মান কৰা আচলতে অসমত কিছু এটা মেণ্টেলিটি আছে সেইটো হৈছে আমাৰ কিবা বাহিৰৰ পৰা বিনিয়োগ কৰিব আহিলে লুণ্ঠনকাৰী বুলি উৎপাত কৰা আজিকালি চেঞ্জ হৈছে এটা প্ৰক্ৰিয়াত আছিলে কিন্তু চেঞ্জ হৈছে অসমতো সলনি হৈছে কিন্তু মই যিটো কৈছোঁ মেঘালয় টুৰিজিমৰ ওপৰত প্ৰেছাৰ কাজিৰঙাৰ ওপৰত পৰা প্ৰেছাৰ কাজিৰঙা আমি দেখা যাওঁ কিছুমান অঞ্চলৰ পৰা নামটো ক'ব খোজা নাই মই ৰাজ্যৰ কেইখনমান ৰাজ্যৰ টুৰিষ্ট আহি তেওঁলোকে 100 টকীয়া হোটেলত থাকিব বিচাৰে 200 টকীয়া হোটেল লাগে লেতেৰা কৰে আৰু কাজিৰঙাখনৰ প্ৰতি কোনো ভেলু এডিশ্যন কৰা নাই কাজিৰঙাখন আমাৰ কাৰণে অতি ইম্পৰ্টেণ্ট বায়'লজিকেল নট অনলি মেঘালয় আই এম টকিং এবাউট মাই অ'ন ষ্টেট কাজিৰঙা যিটো হৈছে ল' স্পেণ্ডিং টুৰিষ্ট আহি কাজিৰঙাখন লেতেৰা কৰিছে আজিকালি সেইকাৰণে দ্য কনচেপ্ট ইজ চেঞ্জিং আজিকালি মাইণ্ডফুল টুৰিজিম বুলি কোৱা হয় আজিকালি কাক এনকাৰেজ কৰা হয় মাইণ্ডফুল টুৰিষ্ট চাউথ বেংগলোৰ হায়দৰাবাদ চেন্নাই যিবোৰ IT প্ৰফেচনেল তেওঁলোকে যদি আহে
অসমত যদি যে আমাৰ ৰণুজাৰ ঠাই গোগামুখৰ ওচৰত যদি তেওঁলোকে এটা পৰিৱেশ দিব পৰা যায় ধেমাজি পিনে তেওঁলোকে খৰচ কৰিব কিহত তেওঁলোকে এটা পৰিৱেশত খৰচ কৰিব তেওঁলোকে মাইণ্ডফুল বিচাৰে তেওঁলোকে ৰিলেক্সেশ্যন বিচাৰে হাবি জংগল নিবিচাৰে চিঞৰ বাখৰ নিবিচাৰে তাৰ কাৰণে কাজিৰঙাখন বা গোগামুখৰ কথা কৈছে সদায় পৰা আমি দাঙি ধৰিব লাগিব that is why সফটৱেৰ ইঞ্জিনিয়াৰসমূহৰ সন্মুখত দাঙি ধৰিব লাগিব নহয় চৰকাৰৰ ৰোলটো সেইটোৱে যে চৰকাৰে কিছুমান নতুন কাজিৰঙা ইজ অভাৰ ক্ৰাউডেড শ্বিলং ইজ অভাৰ ক্ৰাউডেড we must go beyond শ্বিলঙত চেৰাপুঞ্জীত শ্বিলঙত ধ্বংস হৈ যাব খোজ কাঢ়িব নোৱাৰা হ'ব so let me be very seriously let me finish মই এইটো ক'ব বিচাৰিছো সেই ক্ষেত্ৰত চৰকাৰে এটা পাৰ্সপেক্টিভটো যে কেনেকৈ আমি ধেমাজি দণ্ডন কৰিব পাৰোঁ কেনেকৈ আমি ডিব্ৰুগড় কৰিব পাৰোঁ বা গোৱালপাৰা কৰিব পাৰোঁ বা বিভিন্ন অঞ্চলত we have to spread tourism create asset how we create asset incentive innovation government perspective of innovation the government যদি এইবোৰ জায়গাত কিছুমান ইনভেষ্টমেন্ট কৰে আমি তেওঁলোকক কিছুমান ইনসেন্টিভ দিওঁ কি ধৰণৰ ইনভেষ্টমেন্ট আমি কি ধৰণৰ টুৰিষ্ট বিচাৰিছো যি আহি পেলাই অসমত খৰচ কৰে অসমৰ পৰা কাপোৰ কিনে বা মেঘালয় হলে মেঘালয় বস্তু মই নিবিচাৰো অসমীয়া মানুহ গৈ মেঘালয় লেতেৰা কৰক আমি বিচাৰো ইয়াৰ পৰা আপুনি মেগী লৈ নাযাব ভাত খান লৈ নাযাব তাত গৈ খাওকগে হেতুহে টুৰিষ্ট তেতিয়াহে এখন ৰাজ্য উন্নতি হ'ব ইটস ভেৰি ইম্পৰ্টেণ্ট টু বি ৰেসপন্সিবল টুৰিষ্ট it also is very important to create asset to encourage mindful tourism investment or people coming spending in Assam is most important hey planning to kindu innovation লাগে hey planning to কৰিবলৈ চৰকাৰ হাতত সেই মানৰ চিন্তাধাৰা থাকিব লাগিব যে আমি অকল অম্বুবাসী মেলা বা শিৱৰাত্ৰি মেলা কৰিয়ে চলি নাথাকো we create some new values new ideas আৰু হেতু যেতিয়ালৈকে নহয় আমি এনেকুৱা লেকচাৰ মাৰি থাকোতে যাব যে অসমত নতুন চিন্তাধাৰা নহলে নতুন প্ৰজেক্ট নহলে আজি 25 বছৰ পিছত আমি একেখিনি কথা আলোচনা কৰিম time for change in perspective exactly time for change আৰু সাগৰ আমি 20-25 বছৰ 20-25 বছৰৰ পৰা হেখিনি কথাই পাতি আছো কিছু পৰিৱৰ্তন হৈছে কিন্তু আমি এসেট সৃষ্টি কৰিব লাগিব sure please মই ভাবো এটা অসমৰ সোণোৱালী সময় কিয় ল এণ্ড অৰ্ডাৰ আমি যেতিয়া নেতৃত্ব থাকোতে সদায় হত্যা সংখ্যা আছিলে অসমৰ ল এণ্ড অৰ্ডাৰ ফেণ্টাষ্টিক অসমৰ কানেক্টিভিটি আগতকৈ বহু বেটাৰ আৰু অসমৰ যিজন মুখ্যমন্ত্ৰী সমগ্ৰ দেশতে আপুনি বেংগলোৰত গ'লেও people knows about Himanta Biswa Sarma. So a brand too is a stability, political stability অসমত এটা ডাঙৰ প্লাস পইণ্ট অসমৰ চিফ মিনিষ্টাৰ যিটো ব্ৰেণ্ডিং আৰু যিটো অসমৰ যিটো পাৰসেপশ্যন মই ভাবো অনাগত দিনত অসমত বহু উদ্যোগ আহিব আমি তাৰ কাৰণে সাজু হোৱাটো দৰকাৰ মুখ্যমন্ত্ৰী সদৃশ ৰাজ্যখনৰ যদি ব্ৰেণ্ডিং হয় তেতিয়া ৰাজ্যখনৰ যথেষ্ট উন্নয়ন হ'ব ডক্টৰ বৰপূজাৰী ডাঙৰীয়া হয় নিশ্চয় কথাকেইটা এনেকুৱা ধৰণৰ সাঁতোৰ দুবাহুত বল সাঁতুৰিব নোৱাৰিলে যাৰ ৰখাতল এনেকুৱা এম্পল অপৰচুনিটি আছে অসমত আজিৰ তাৰিখত পইচা ঘূৰি ফুৰিছে আপুনি থাপ মাৰি ধৰিব দুটা উদাহৰণ মই কৈ আছো যোশী ডাঙৰীয়াই ক'লে মোৰ আগতে তেখেতে কৈ গ'ল মহন্তই ক'লে মই তাৰ ওপৰত এটা কথা ক'ম সকলোৱে শুনিব ভালকে বাটাৰফ্লাই চিণ্ড্ৰম বুলি এটা বস্তু আছে আমি যে ক'লো লুণ্ঠনকাৰী আজি যদি এজন মানুহ আমাৰ ইয়াতে ইনভেষ্টমেণ্টৰ কাৰণে আহে আমি প্ৰথম কথা কি কৰিম তেওঁ ইয়াৰ পৰা লুটিবলৈ আহিছে পিছদিনা বৰ আখৰে আপুনি দেখিব বিভিন্ন ধৰণৰ কাকততে হওক যতে হওক না এতিয়া পৰিৱৰ্তন হৈছে কিছু মই কৈ আছো বাটাৰফ্লাই চিণ্ড্ৰমটো হ'লগৈ কি লুণ্ঠনকাৰী আহিলে মই লুণ্ঠনকাৰী বুলিয়ে ক'লো বাৰু তেখেতে আহি পেলাই ইয়াতে ইনভেষ্ট কৰিলে বিভিন্ন ধৰণৰ কথা ডিপাৰ্টমেণ্টৰ পৰা তেওঁ এনঅচি লৈ পেলাই তেওঁ কামখিনি কৰিলে কৰাৰ পিছত তেওঁক বিভিন্ন ধৰণৰ বাধা আহি পৰে এবাৰ যদি আপুনি পখিলা চিনি পায় পখিলা জানে সকলোৱে পখিলাই য'ত কণী পাৰে এবাৰ যদি সি ভয় খায় সি এনেকুৱা অদৃশ্য জেগালৈ গুচি যায় ইয়াতে ইনভেষ্টমেণ্ট পৰি থাকিব কিন্তু সেই আপুনি মই এটা উদাহৰণ দিওঁ বিৰলা টাটা বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পলিটিকেল মানুহে তেওঁলোকক ইয়ালৈ আদৰণি জনাইছিলে কোনোবা আহিছিল নে আহি গুচি যায় কিন্তু বৰ্তমানৰ শাসনকালত মই দেখিবলৈ পাইছো বিভিন্ন প্ৰতিষ্ঠান আহিছে আৰু এইবিলাক পাৰ্মানেণ্ট হ'ব বুলি মই ভাবো আৰু আশা কৰো প্ৰথম কথা সেইবোৰ ডাঙৰ ডাঙৰ প্ৰতিষ্ঠান আহিব বিনিয়োগ কৰিব চাকৰি ইয়াত সৃষ্টি কৰিব আমাৰ যুৱচাম নিয়োজিত হ'ব কিন্তু আপুনি যে অসমৰ বিভিন্ন প্ৰান্ততকে অসমত এতিয়া বৰ্তমানৰ পৰিস্থিতিত ইনভেষ্টমেণ্টৰ এটমস্ফিয়াৰটো খুব ভাল সাংঘাতিক ভাল বুলি মই কৈছো মই এখেতক মনে কাণতে কথা এটা ক'লো যে এইটো সোণালী সুযোগ এই সুযোগ যদি কোনোবাই হেৰুৱায় তেওঁৰ ভৱিষ্যতে কিবা হ'ব পাৰে বুলি মই নাভাবো হ'ব পাৰে বুলি আপুনি নাভাবে আৰু অসমত প্ৰথম কথা আপুনি এটা কথা ক'লে অসমত বিনিয়োগকাৰী আহিছে ইনভেষ্ট কৰিছে তেওঁলোকে বিনিয়োগ কৰিছে অসমৰ নিয়োজিত হৈছে কিন্তু আমি পুনৰ কথা পাতি আছিলো এণ্টাৰপ্ৰিনাৰশ্বিপ অসমৰ লোকৰ যোগেদিয়ে শ্যামকানু মহন্ত ডাঙৰীয়া এজন সফল উদ্যোগী তেওঁ উদ্যোগৰ সূচনা কৰিছে তেওঁৰ প্ৰতিষ্ঠানত নিয়োজিত হৈছে বহু লোক
বাহিৰৰ পৰা ডাঙৰ ডাঙৰ প্ৰতিষ্ঠান আহিব, সেইসমূহে আমাৰ ইয়াত ইনভেষ্টমেণ্ট কৰিব। আমি নিজৰ ফালৰ পৰা তেনেধৰণৰ প্ৰতিষ্ঠান সৃষ্টি কৰাত কিমান গুৰুত্ব দিছো বা কিমান প্ৰতিষ্ঠানৰ সৃষ্টি হৈছে। ইমান ডাঙৰ প্ৰতিষ্ঠান চাগৈ নহ'বগৈ, কিন্তু সমান্তৰালকৈ সৰু সৰু প্ৰতিষ্ঠানটো আমি জন্ম দিব পাৰিছো, নহয় জানো? সৰু প্ৰতিষ্ঠান দিলে চৰকাৰে যিখিনি সুবিধা আছে তাতকৈ সুবিধা দিব নোৱাৰে। মই এটা সৰু কথা ক'লো, স্কুলবিলাকত শিক্ষামন্ত্ৰী ডাঙৰীয়া আছে, স্কুলবিলাকত আপুনি ভাত খুৱাইছে, চাইকেল দিছে, কিতাপ দিছে, দুদিন পিছত সেইখন একেবাৰে ৰান্ধনীশাল হ'বগৈ। মই উদাহৰণ এটা এইকাৰণে দিছো যে ইয়াতকৈ আৰু সুবিধা আপুনি নাপায়। উদ্যোগ গঢ়িবলৈ আপুনি আৰু ইয়াতকৈ উদ্যোগ গঢ়িবলৈ ইয়াতকৈ আৰু সুবিধা নাপায়। সোণালী দিন হয়। আৰু দুটামান কথা কওঁ, যিবিলাক সকলোৰে ওচৰলৈ আহিম। আপুনি চাওক, 9টা খুটাকল বন্ধ হৈ গ'ল। কিহৰ কাৰণে বন্ধ হ'ল? বিকজ মানুহৰ মেণ্টেলিটিৰ পৰিৱৰ্তন হোৱা নাই। যেতিয়ালৈকে মানসিকতা সলনি নহয় তেতিয়ালৈকে আপুনি উদ্যোগ গঢ়িব নোৱাৰে। কিছুমান উদ্যোগ বন্ধ হৈ আছে, সেইবোৰ উদ্যোগৰ প্ৰাসংগিকতা নোহোৱা হৈছে। সময়ৰ লগত আমি আগবাঢ়ি যাব লাগিব। সময়ৰ লগতো আমি আগবাঢ়ি নিশ্চয় যাব লাগিব। আমাৰ ৰাজ্যখনক ভাল নাপাওঁ, সঁচা কথা ক'বলৈ গ'লে ৰাজ্যখনক ভাল নাপাওঁ, এটা দৃষ্টিকোণ আপুনি দিছে। মই আহিম আপোনাৰ ওচৰলৈ, আহিম যোশী ডাঙৰীয়াৰ ওচৰলৈ আহিম। মই একেটাই সিকুৱেঞ্চ ফ'ল' কৰিব বিচাৰিছো। ডক্টৰ মহন্ত, আপুনি কেনেদৰে বিশ্লেষণ কৰে? সকলোৱে কৈছে, দুগৰাকী সন্মানীয় বক্তাই ক'লে, এই সোণালী সুযোগ, এতিয়া যদি এই সুযোগ আমি সৎ ব্যৱহাৰ কৰিব নোৱাৰো, আমি কেতিয়াও নোৱাৰিম। পৰিৱৰ্তন যথেষ্ট গুৰুত্বপূৰ্ণ বুলি কৈছিল। মই ক'ম চেঞ্জ ইজ দ্য পাৰ্মানেণ্ট, পৰিৱৰ্তনেই চিৰস্থায়ী। এটা প্ৰথম কথা হয়, যেতিয়া আমি আত্মনিৰ্ভৰশীলতাৰ কথা কওঁ, আমি ফাৰ্ষ্ট আইডেণ্টিফাই কৰিব লাগিব ইয়াত আত্মনিৰ্ভৰশীল হ'ব পৰা কোনকেইটা খণ্ড আছে, আৰু তাৰ ওপৰত গুৰুত্ব দি আমি আগুৱাই আহিব লাগিব। ঠিক তেনেদৰে ক'ভিডৰ আগলৈকে আমি কোনো অনুভৱ কৰা নাছিলোঁ মৎস্য উদ্যোগৰ সম্ভাৱনা। আজি ভিয়েটনামৰ মাটিকালি যদি চাই, প্ৰায় অসমৰ 78,000 স্কুৱেৰ বৰ্গ কিলোমিটাৰ আৰু ভিয়েটনামৰ 85,000 স্কুৱেৰ বৰ্গ কিলোমিটাৰ। ভিয়েটনাম পৃথিৱীৰ দ্বিতীয় সৰ্বোচ্চ মৎস্য উৎপাদনকাৰী দেশ। যদি ভিয়েটনাম অসমৰ নিচিনা দেশ এখন ভিয়েটনামে দ্বিতীয় সৰ্বোচ্চ উৎপাদনকাৰী হ'ব পাৰে, অসমও পাৰে। আৰু সেইকাৰণে আজি চাওক, বিশেষকৈ অসমৰ প্ৰেক্ষাপটত নগাঁও, মৰিগাঁও, নলবাৰী, বৰপেটা মৎস্য উদ্যোগৰ সম্ভাৱনা আগুৱাই আহিছে। ঠিক একেদৰে যদি চাই বঙাইগাঁৱৰ হালধি, ঠিক তেনেদৰে আমাৰ তিতাবৰ, কলিয়াবৰৰ ধান, আমি যিটো চাউল কৰোঁ তাৰ পৰা বেছি আহে। ঠিক তেনেদৰে গোৱালপাৰাৰ জাৰু, কল, লখিমপুৰৰ গাহৰি বা ওদালগুৰিৰ মাছ, এই সকলোবিলাকে আত্মনিৰ্ভৰশীলতাৰ উদাহৰণ। গতিকে আত্মনিৰ্ভৰশীলতাৰ যি সম্ভাৱনা, সেইটো আমি গম পাইছোঁ। এই সম্ভাৱনাক উদ্ভাৱনলৈকে যদি উত্তৰণ কৰিব লগা হয়, তেনেহ'লে চৰকাৰী সহযোগিতাৰ প্ৰয়োজন হয়। এই ক্ষেত্ৰত কিছু ক্ষেত্ৰত যদি চোৱা যায়, যিটো ইজি অফ ডুইং বিজনেছেই কওক বা যেনেধৰণে আমি পৰ্যালোচনা কৰোঁ, বহু ক্ষেত্ৰত সুবিধা আগবঢ়াইছে। আৰু এটা কথা আপুনি আগৰটো হেৰিত মোক সুধিছিলে শিক্ষাখণ্ডৰ কথা। শিক্ষাখণ্ডৰ কথা সোধোতে আপুনি উদাহৰণটো দিছিলে বহনক্ষমৰ। আমি যদি সেই বহনক্ষমৰ অসমৰ প্ৰেক্ষাপটত চাওঁ, প্ৰতিটোৰে তলৰ পৰা 4-5 নম্বৰৰ ভিতৰতে থকা বুলি দেখুৱায়। এতিয়া এই ক্ষেত্ৰতে মই চাইছিলোঁ, যিটো আমাৰ লিটাৰেচি ৰেট যদি চাওঁ, সৰ্বভাৰতীয় পৰ্যায়ত লিটাৰেচি হৈছে 75%। কিন্তু অসমৰ লিটাৰেচি ৰেট হৈছে 85%। তাৰমানে ক'ৰবাত নহয় ক'ৰবাত আমি ভাল কৰি আছোঁ, আৰু কোনখিনিত বেয়া কৰি আছোঁ। ভাল এইখিনিত হৈ আছে যে ক্লাছ 10লৈকে আমাৰ যিহেতু ইয়াত শিক্ষামন্ত্ৰী মহোদয় আছে, মই সেইকাৰণে কথাটো উলিয়াইছোঁ। আমাৰ ক্লাছ 10লৈকে যদি চাই, যিটো আমাৰ এনৰলমেণ্ট ৰেট, নামভৰ্তিৰ ৰেট, সেইটো আমাৰ 93%, যিটো সৰ্বভাৰতীয় 96%। ডেট মিনছ উই আৰ ইন থাৰ্ড ফ্ৰম টপ। কিন্তু 11-12ত আমি বেয়া হৈ আছে বুলি আমাক ৰিপৰ্টটোৱে দেখুৱাইছে। গতিকে এই ক্ষেত্ৰত বিভিন্ন ধৰণৰ পদক্ষেপ ল'ব লাগিব। আৰু নট অনলি ডেট, যেনেকৈ আমি যোৱাবাৰ G20ত কিছু পজিটিভিটিৰ আমি এনেকৈ আগবাঢ়িবলৈ, যিখিনি নাই, চাণক্যই কৈছিল যে পৰাজয়ৰ মাজত যেতিয়ালৈকে আপুনি জয়ৰ ৰেঙনি উলিয়াব নোৱাৰিব, তেতিয়ালৈকে আপুনি প্ৰকৃত যোদ্ধা নহয়। যোৱাবাৰ অসম, বিশেষকৈ নৰ্থ ইষ্টখন পৰ্যটনৰ হাব, আৰু যোৱা এই কেন্দ্ৰীয় আমাৰ অসমৰ কেবিনেটে এটা সিদ্ধান্ত দিছিলে যে পৰ্যটনটোক উদ্যোগ বুলি স্বীকৃতি দিছে। সেইটো ডেফিনেটলি আমাৰ পৰ্যটন খণ্ডক আগুৱাই আনিব। গতিকে তেনেধৰণে আগুৱাই অহাৰ বহুত ঠাই আছে, বহুত অৱকাশ আছে। আমাৰ সৈতে শিক্ষামন্ত্ৰীগৰাকীও আছে, আৰু নতুনকৈ আমাৰ সৈতে উপস্থিত হৈছে সন্মানীয় মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়াও। মই অনুষ্ঠান সামৰিব লাগিব। যোশী ডাঙৰীয়া, আপুনি এটা মন্তব্য কৰিব বিচাৰিছিল। Sir, since we are discussing in context of Northeast sustainable development, I have, sir, in the presence of so many dignitaries, I want to draw their attention. Sir, individual states in the Northeast may not have that kind of power. But if we come together, entire Northeast, then we become a force to reckon with. And we must work on that
See, while respecting the territorial integrity of all the states of Northeast, we should, in the economic terms, we should become one single economic entity, so that we can harness the good thing of entire Northeast, sir. Now what happens, all the states are doing everything. One of the state is very good in one particular thing, let us encourage that particular state to do much more on that. This way, if we take entire Northeast into consideration, we become a force of to reckon with. Another thing, see, we are no more isolated region, sir. Earlier we used to say we are isolated, we are isolated. Rather, we should encase our location, we are most strategically located. Most, who else can claim that we are having 95% border with the international border? আমাৰ সংযোগ আগতকে ভাল, আমি আগতকে ভালকৈ কানেক্টেড, roadways, highways, see the person, we have got the human talent of superhuman talent. Let us give the opportunity of our youngsters, they are working elsewhere. See, one thing I should share with the honorable minister. এটা শব্দ কম, জাস্ট শেষতে মই এটা জাস্ট শব্দ ক'ব জাস্ট মাননীয় মন্ত্ৰীসকল আছে, মই এটাই ক'ব বিচাৰিছোঁ যে আমাৰ স্থিতাৱস্থাৰ পৰা অভিনৱ চিন্তাধাৰা, আজি যিটো তুমি কথা কৈছা ইনোভেশ্যন, অভিনৱ চিন্তাধাৰাৰে আমাৰ এপ্ৰ'চ কিছুমান দৰকাৰ, আন্তঃগাঁথনি ইণ্ডাষ্ট্ৰীৰ কাৰণে, পৰ্যটনৰ প্ৰকল্পৰ কাৰণে। মই আকৌ কৈছোঁ যে কাজিৰঙাৰ দূৰত গৈ আমি ধেমাজিত প্ৰকল্প কৰিব লাগে হাই এণ্ড স্পেণ্ডাৰ কাৰণে। এই চিন্তাধাৰাটো গভৰ্ণমেণ্টে কৰিব লাগিব, ইনোভেশ্যন কৰাত চৰকাৰে গুৰুত্ব দিব লাগিব। ইনোভেশ্যন, মেণ্টৰশ্বিপ যদি চৰকাৰে কৰে, কিছুমান প্ৰজেক্ট এছেট কৰাত প্ৰাইভেট ছেক্টৰক যদি ফেচিলিটেট কৰে, বাকী মোৰ মতে অট'মেটিকেলি দিছ প্লেচ উইল গ্ৰ'। This place will definitely grow. দাস ডাঙৰীয়া, শেষৰটো মন্তব্য আপোনাৰ পৰা ল'ম। এটা যি আমি এই আলোচনাৰ পৰা এটা কথা ওলাই পৰিছে বা বিভিন্ন সময়ত সকলোৱে এগ্ৰী কৰে যে এই সোণোৱালী সময়, ইয়াতকে ভাল সময় আৰু থাকিব নোৱাৰে, এই সময়ৰ যদি সদব্যৱহাৰ নকৰোঁ কেতিয়াও নোৱাৰোঁ। দাস ডাঙৰীয়া, আপোনাৰ পৰা শেষৰটো মন্তব্য বিচাৰি মই অনুষ্ঠান সামৰিম। মোৰ উপৰোক্ত বক্তাসকলে কৈছে, আৰু আমি এইটো ডিমত নাই যে এইটোৱে আমাৰ সোণালী সময়, আৰু আমি বহুতখিনি আগবাঢ়িও গৈছোঁ। তাৰ বাহিৰেও আমাৰ মানুহৰ যিটো মাইণ্ডছেটটো সলনি হৈছে কিছু, আৰু সলনি হ'ব লাগিব। মানুহৰ কিছু কৰ্মবিমুখতা যিটো আছে বহুত মানুহৰ এতিয়াও, এইটো আমি বিশেষকৈ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত এইটো দেখা পাওঁ। যেনে মই যদি বিভাগত কাম কৰিছিলোঁ, তাৰ এটা সৰু উদাহৰণ দিছোঁ। এটা স্তৰত একদম তলৰ অফিচাৰ এজনে কাম কৰিছে, হয়তো ওপৰৰ অফিচাৰ এজনে চাইছে, মাজৰ বহুতবোৰ অফিচাৰে ওৱান উইণ্ডো ক্লিয়াৰেন্স আৰম্ভ হৈছে, ওৱান উইণ্ডো ক্লিয়াৰেন্স ব্যৱস্থা আৰম্ভ হৈছে বা আৰম্ভ কৰিব লাগে। সেইটো অলপ চমু কৰিব লাগে, আৰু সেই মানুহখিনি ভালদৰে চবে এনগেজ হ'ব লাগে। চবৰে দায়িত্ব হ'ব লাগে, গভৰ্ণমেণ্ট অফিচাৰ্ছ বিলাকৰ, গভৰ্ণমেণ্ট কৰ্মচাৰী বিলাকৰ, ঠিক সেইখিনি চৰকাৰে নিৰীক্ষণ কৰিব লাগিব, ঠিক প্ৰপাৰ ৱেত লৈ যাব লাগিব। ট্ৰেইনিংটো লাগিব মানুহক, ইন'ভেটিভ ট্ৰেইনিং লাগিব, ইন'ভেটিভ R&D ফেচিলিটিটো চলাই যাব লাগিব। এতিয়া আমাৰ বহুতবোৰ কৰিছে, আমাৰ PWDতে এতিয়া বহুত নতুন নতুন টেকনলজি আহিছে। এতিয়া আমি এনজাইম দি পেলাই ৰাস্তা বনাইছোঁ, কংক্ৰিট ব্লক দিছোঁ, বিটুমেন বাদ দি পেলাই, এনেকে বহুত কৰিছোঁ। ফ্লাই এছটো আমাৰ ইয়াত নাই। সেই ইনোভেশ্যনবোৰ আপোনালোকে কৰিছে, অশেষ ধন্যবাদ। এই আলোচনাটোৰ পৰা হৈছে, যিহেতু আমাৰ মুখ্য অতিথিসকল উপস্থিত হ'ল, মই আলোচনা সামৰিব লাগিব। এই যি আলোচনা, এই আলোচনাৰ টেক এৱেটো হৈছে এই সোণালী সময়, এই সময়ৰ আমি সদব্যৱহাৰ কৰিব লাগিব, আৰু সদব্যৱহাৰ কৰিলেহে আমি আৰু আগুৱাই যাব পাৰিম। প্ৰথমটো কথা। দ্বিতীয়টো কথা, বিনিয়োগকাৰীক আমি লুণ্ঠনকাৰী হিচাপে গণ্য কৰিব নালাগে, তেওঁলোকক আমি স্বাগতম জনাব লাগে। সেই কথাই এই আলোচনাত আলোচনা কৰিলোঁ। মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে শ্যামকানু মহন্ত, বাণীকান্ত দাস, ডক্টৰ দেৱজিৎ মহন্ত, RS যোশী আৰু ডক্টৰ অমল কুমাৰ বৰপূজাৰী, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে আমি যি পৰৱৰ্তী অনুষ্ঠানৰ মাজলৈ যাম, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। দৰ্শকসকল, আপোনালোকে আমাৰ অনুষ্ঠান শুনাৰ কাৰণে, উপস্থিত থকাৰ কাৰণে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।